itu হৈছে আমাৰ কান্দুৰা এ ফুইবল যাব লাগে দেখা দে লাজ কৰিব লাগে এইটো ফুইবল যাব লাগে এটা বন্ধ বতৰত কত যাবা এ কত যাবা ফুইবল যাব লাগে আৰু পুনৰবাৰ স্বাগতম জনাইছো সকলোকে আজি বহুত দিনৰ মত আকৌ নতুন ভিডিঅ' এটা লৈ আহিছো আপোনালোকৰ মাজলৈ আৰু আহা কৰো ভাল পাব সকলোৱে চাই আজি ভিডিঅটো মই এতিয়া আৰম্ভ কৰি দিছো এতিয়া 10:30 বাজিলে আৰু আজি আৰু মাছ ব্লগৰ অন্য এটা ভিডিঅ লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু মই আজি বহুত কাম কৰি আছো বিজি একদম কাপোৰ মেলিবলৈ আছে ৰামা এই দুটা বদমাছ এইদিকে বাবু স্পেশাল বন্ধু নি বাবু বন্ধু নাই যে এইটা বন্ধু গুটাই লৈছে এইটা আনি লৈছে মানে বনাই আছো ঔটেঙা আৰু কচু দালি মচুৰ দালি আৰু সৰু সৰু মাছ দি এইখিনি মাছ দি জোল বনাম আজি দুপৰীয়া সাজৰ কাৰণে ৰেডি কৰি আছো কামন কৰি আজি হোৱাই নাই আৰু বহুত কাম আছে এইখিনি আৰু অলপ মেলিবলৈ আছে আজি বহুতখিনি দিছো আৰু এইখিনি মেলি লওঁগে পৰিচাৰ ৰাস্তা ৰোডত দিছো কি হৈছে চাই যাওঁ দেই পার্সেলটো আপোনালোকক দেখাম বাৰু মই কি লৈছো কি আনিলো আজি আৰু তাৰ আগতে মই আজি পকৰি কেটামান বনাও বুলি ভাবিছো আৰু আপোনালোককো দেখাও বুলি ভাবিছো কেনেকৈ মই পকৰি বনাও আৰু আপোনালোকে ভিডিঅটো চাই থাকক এতিয়া মই পকৰিখিনি বনাই লওঁগে আৰু তাৰ পিছত
পার্সেল তো দেখাম আর লগতে মই দুটামান কাপড়ও লৈছিলোঁ সেইটাও আপোনালোকক দেখাম এতিয়া বলক পাকঘৰলৈ যাওঁ আৰু এটা কথা বাবু খুদি আছে বাবু পকৰি খাবা নে আজি কেনেকৈ খাবা জলকীয়া দি খাবা তুমি আজি মানে ইমান গৰম পৰিছে ইমান ৰ'দ দিছে মানে লক্ষীমপুৰত অলপমান তিয়াই ৰাখিছিলোঁ বেছি নহয় ইমানখিনি এতিয়া মই এইখিনি মিক্সিত পিছিছে বহুত বেছি পিছা নাই অলপ অলপ খহটা খহটা টাইপৰ হৈ আছে আৰু এইখিনি মই এড দি লৈছোঁ বেচন 3-4 চামুচ দি দিছোঁ যিমানটো আপোনালোকৰ মানুহ বেছি হ'লে বেছিকৈ দিব পাৰে আৰু কমকৈ হ'লে কমকৈ দিব পাৰে মোৰ আৰু অলপ লাগিব বেচন এতিয়া ইয়াতে মই কাটি ৰাখিছিলোঁ পিঁয়াজ পিঁয়াজটো মই বেছি মিহিও কৰা নাই বেছি ডাঠো কৰা নাই ইমানটো চাইজত কাটিছিলোঁ এতিয়া দি দিম মই পিঁয়াজখিনি পকৰিত যিমান সৰহকৈ পিঁয়াজ দিয়া হয় সিমানেই খাই ভাল লাগে জলকীয়াটো আপোনালোকে বেছিকৈ খাওঁ বুলি ভাবিলে দিব পাৰে মই মানে বেছিকৈ নাখাওঁ মানে সেইকাৰণে কমকৈ দিছোঁ নৰসিংহৰ পাত আচলতে নৰসিংহখিনি ফ্ৰিজত থৈ দিয়াৰ কাৰণে এনেকুৱা হৈ গ'ল কালাৰটো অলপ বেলেগ হ'ল ইয়াতে দিম অলপমান হালধি নিমখটো আপোনালোকে চাই ল'ব কিমানটো দিয়ে এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি দিম ইয়াতে ৰেড চিলি দিব পাৰে দেই আপোনালোকে মই কিন্তু ৰেড চিলি নিদিওঁ কাৰণ ৰেড চিলিটো আমাৰ বৰকৈ ব্যৱহাৰ নহয় কেতিয়াবাহে হয় ৰিফাইন তেলখিনি মই গৰম হ'ব দিলোঁ ভালদৰে গৰম হ'ল ইয়াতে অকণমান মিঠাতেলো দিব পাৰে অকণ অকণকৈ দি লৈছোঁ এতিয়া পকৰিকেইটা ফাইনেলি আমাৰ গৰম গৰম পকৰি হৈ গ'ল আৰু এতিয়া আমি খাম পকৰিখিনি বহুত টেষ্টি আছে আৰু আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব পাৰে এদিন খাবলৈ কিন্তু বহুত ভাল লাগিছিলে আৰু অকণমান জ্বলা হৈছে দেই পুৰা খাইছে পকৰি